নমস্কাৰ, কবিতা এটা পাঠ কৰিবলৈ লৈছোঁ। কবিতাটো বহুত দিন আগতে ফেচবুকতে পাইছিলোঁ, কিন্তু তাত কবিৰ নাম উল্লেখ নাছিল, কোনোবাই শ্বেয়াৰ কৰা, ছেভ কৰি ৰাখিছিলোঁ। আজি পাঠ কৰি চাওঁ বুলি ভাবিলোঁ। কবিতাটিৰ নাম আপুনিয়েই নেকি মাষ্টৰ। আপুনিয়েই নেকি মাষ্টৰ, শুকান ডালত পানী ঢালি নতুনকৈ যে পোখায়, দুৰ্বুদ্ধ হাতৰ ভাঙি জ্ঞানৰ পুঁজি পুৰায়। আপোনাৰ ইমান শকতি, নিৰস গণিতক ৰখাল কৰিবলৈ আপুনি কেনেকৈ জানে মাষ্টৰ। শুকান ব্যাকৰণ চেপি কেনেকৈ উলিয়ায় সুমিষ্ট ৰস। ইংৰাজৰ ভাষাটোচোন বিচাৰি পায় জীৱনৰ ছন্দ। আমি য'ত ভাবিবলৈ এৰো তাৰ পৰাই আৰম্ভ হয় আপোনাৰ চিন্তাৰ যাত্ৰা। আপুনি মানুহ নে দেৱদূত, নিমিষতে চকু পন্দুৱাই নিমিষতে হাঁহে, খঙৰ সৈতে চিনাকি নাইনে আপোনাৰ। কেতিয়াবা বিচাৰক, কেতিয়াবা চিকিৎসক, কেতিয়াবা কুলি, কেতিয়াবা মালি, আপোনাৰ ইমান ৰূপ, ভাগৰ নালাগেনে কেতিয়াও? কি ধাতুৰে গঢ়া আপুনি? খং, এলাহ, বিৰক্তি আপোনাৰ সংবিধান বৰ্জিত শব্দ, যি সুধিলেও দিয়ে বুদ্ধিদীপ্ত উত্তৰ। কি আছে আপোনাৰ মগজুত? হিমালয়ৰ শিখৰৰ পৰা সাগৰৰ তলিলৈ আপোনাৰ নখ দৰ্পণত ক'ত শিকিছে ইমান কথা? উজনিত ঘৰখন এৰি নামনিত পোহৰ বিলাইছে, নিজলৈ নাভাবি আনৰ চিন্তাত মূৰ ঘমাইছে, ভৈয়ামত আত্মীয় এৰি পাহাৰত সুবাস বিলাইছে, উকা পতত সানিছে ৰামধেনুৰ ৰং। ৰাতি নোহোৱা চহৰ এৰি চৰৰ ধূলিৰে আত্মীয়তা, টিপ চাকিৰ পোহৰত পাঠ পৰিকল্পনা, আপুনি মহান মাষ্টৰ, যাৰ অবিহনে সভ্যতা অসম্ভৱ। আপুনিয়েই গঢ়ি আছে আমাৰ ভৱিষ্যত, মন্ত্ৰী, বিষয়া, ডাক্তৰ, ইঞ্জিনিয়াৰ, কৃষক, ব্যৱসায়ী, চিপাহী, সন্তৰী, সকলো আপোনাৰেই সৃষ্টি, অথচ আমি পাহৰিয়েই আছোঁ আপোনাক। অবুজ নিৰ্বোধবোৰক বিদ্যাৰ অমৃত পান কৰাই জ্ঞানী কৰে আপুনি। এইবোৰ বিৰিখত ফল লাগিলে নিজৰ বুলি দাবী কৰি আমিবোৰে টকালি পাৰি খাওঁ। আপুনিচোন দূৰৰ পৰাই সন্তুষ্ট, আমিবোৰ বৰ বুৰ্বক ও মাষ্টৰ। ভগৱান বিচাৰি হাবা আঠুৰি খাওঁ, মঠ মন্দিৰ গীৰ্জা মছজিদ কলৈনো নাযাওঁ আমি। আপুনি যে ওচৰতে আছে খবৰেই নাই, আপোনাৰ চৰণ চুবলৈ মন গৈছে মাষ্টৰ, অনুমতি পামনে এবাৰ?